নমস্কাৰ লৈ আহিছো আন এটা খবৰ। কাইলৈৰ পৰা ৰাজ্যত খুলিব শিক্ষা অনুষ্ঠানসমূহ আৰু ছমাহৰ বিৰতিৰ পাছত আৰম্ভ হ'ব পাঠদান। শিক্ষাৰ্থী বিদ্যায়তনিক দিশত গুৰুত্ব ৰাখি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে। কাইলৈৰ পৰা ৰাজ্যত খুলিব শিক্ষা অনুষ্ঠান আৰু ছমাহৰ বিৰতিৰ অন্তত কাইলৈৰ পৰা আৰম্ভ হ'ব পাঠদান। আৰু শিক্ষাৰ্থী বিদ্যায়তনিক দিশত গুৰুত্ব ৰাখি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে। আৰু নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব। আৰু সম্পূৰ্ণ কোভিড প্ৰট'কলৰ মাজেৰে আৰম্ভ হ'ব পাঠদান। আৰু সকলো শিক্ষাৰ্থীয়ে মানি চলিব লাগিব কোভিড প্ৰট'কল। শিক্ষক কৰ্মচাৰীসকলেও মানি চলিব লাগিব চৰকাৰৰ নিৰ্দেশনা। আৰু এইদৰে কোভিড প্ৰট'কলৰ মাজেৰে কাইলৈৰ পৰা আৰম্ভ হ'ব শিক্ষানুষ্ঠানসমূহৰ পাঠদান। যিহেতু যোৱা 25 মাৰ্চত সমগ্ৰ দেশতে লকডাউন ঘোষণা কৰা হৈছিল আৰু ইয়াৰ পাছৰ পৰা বন্ধ হৈ আছিল বিদ্যালয় মহাবিদ্যালয়সমূহ, আৰু কাইলৈৰ পৰা আৰম্ভ হ'ব নৱম, দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান। আৰু সম্পূৰ্ণ কোভিড প্ৰট'কলৰ মাজেৰে আৰম্ভ হ'ব পাঠদান। আৰু শিক্ষাৰ্থীসকলে মানি চলিব লাগিব কোভিড প্ৰট'কল। আৰু শিক্ষক কৰ্মচাৰীসকলেও মানি চলিব লাগিব চৰকাৰৰ নিৰ্দেশনা। 6 ফুট দূৰত্বত অৱস্থান কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে আৰু সঘনাই হাত ধুব লাগিব ছাত্ৰ ছাত্ৰীয়ে। আৰু তদুপৰি কাহ বা হাঁচি আহিলেও ৰুমালেৰে মুখ ঢাকি লোৱাটো অতি আৱশ্যক। আৰু বিদ্যালয় চৌহদৰ ভিতৰত থু খেকাৰ পেলাব নোৱাৰিব শিক্ষাৰ্থী বা বিদ্যালয়ৰ কৰ্মচাৰীয়ে। আৰু কণ্টেইনমেণ্ট জ'নৰ বাহিৰত থকা বিদ্যালয়হে খোলাৰ নিৰ্দেশ দিছে চৰকাৰে। আৰু কোভিড নেগেটিভ কৰ্মচাৰীহে উপস্থিত থাকিব পাৰিব বিদ্যালয়ৰ। শিশু, গৰ্ভৱতী মহিলা, বৃদ্ধ লোক শিক্ষানুষ্ঠানলৈ আহিব নোৱাৰিব। আৰু অনলাইন শিক্ষাৰ পৰা বঞ্চিত শিক্ষাৰ্থীসকলেহে আহিব পাৰিব বিদ্যালয়লৈ। আৰু শিক্ষা সম্বন্ধীয় পৰামৰ্শৰ বাবে বিদ্যালয়লৈ আহিব পাৰিব ছাত্ৰ ছাত্ৰী। আৰু সম্পূৰ্ণ স্বইচ্ছাৰে শ্ৰেণীত অংশ ল'ব পাৰিব শিক্ষাৰ্থীসকলে। অভিভাৱকৰ সন্মতিতহে বিদ্যালয়লৈ আহিব পাৰিব শিক্ষাৰ্থীসকল। আৰু প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। আৰু যিহেতু ৰাজ্যত নিতৌ বৃদ্ধি পাই আছে কৰোণাত আক্ৰান্ত আৰু মৃত্যুৰ সংখ্যা, কিন্তু তাৰ মাজতে শিক্ষাৰ্থীসকলৰ ভৱিষ্যতৰ ওপৰত গুৰুত্ব ৰাখি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে। যিহেতু ছমাহ পাঠদান আৰম্ভ হোৱা নাছিল, কিন্তু কাইলৈৰ পৰা আৰম্ভ হ'ব পাঠদান। আৰু অসমৰ লগতে দেশৰ ভিন্ন প্ৰান্তত কাইলৈৰ পৰা আৰম্ভ হ'ব পাঠদান। আৰু এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে সম্পূৰ্ণ কোভিড প্ৰট'কল মানি চলাৰ লগতে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা অন্যান্য কৰ্মচাৰীসকলেও মানি চলিব লাগিব এই কোভিড প্ৰট'কল।